বাইদেউ চিৰশান্তি লাভ কৰক। বাইদেউৰ যিবিলাক গীত মাত সকলোবিলাকে নতুন প্ৰজন্মই যাতে তেওঁলোকে চৰ্চা কৰে মই তাকে বিচাৰিছোঁ। আৰু ইমান সুন্দৰ শব্দ উচ্চাৰণ তেখেতৰ, আৰু সুৰত গায়, সদায় সুৰত গায় সেইখিনি। কিন্তু বেলেগে যদি বেয়াকৈও গায় তথা বুঝিছোঁ না, নকওঁ নকওঁ, বেয়া পাব নহয়। সিহঁতে যে গাইছে সেইটোৱে ভাল কথা, কিন্তু ভুল হৈছে, ভুল হৈছে। তথাপিও যে সিহঁতে চৰ্চা কৰিছে, আজিৰ প্ৰজন্মই, আমি শিকাই নিদিলে সিহঁতে ক'ৰ পৰা শিকিব? মাক দেউতাকে যদি সিহঁতক শিকাই নিদিয়ে এইবিলাক গান ক'ৰ পৰা শিকিব? সেইটো কৰি সদায় আক্ষেপ কৰিছিলে। বৰ ভাল মনৰ গৰাকী আছিলে, খুব ভাল মনৰ গৰাকী আছিল বাইদেউ। হেৰুৱাই মই কেনেকুৱা অনুভৱ কৰিছোঁ মই আপোনালোকক বুজাবলৈ টান পামে। অলপ দিনৰ পৰা এয়াই হৈছে মোৰ মাৰ লগত, মাতৃৰ লগত, মাহঁতে ভাল পোৱা ঠিক তেনেকুৱা এইসকল চিৰনতুন, চিৰনতুন নহয় যি মৃত্যু চিৰস্বাস্থ্য সত্য যাবই, যি ধামতে থাকক বাইদেউ।